হেল্ল' গাইজ, মই ইউটিউব চেনেল হিমাশ্ৰী বৰ্মন। আজি ভাবিলোঁ অলপ এটা ভিডিঅ' আৰম্ভ কৰোঁ কিছুমান টপিকৰ ওপৰত। চ' আজি পিছৰ কেমেৰা দিয়ে ব্লগটো আৰম্ভ কৰিলোঁ, যিহেতু এইখন আমাৰ প্লে'গ্ৰাউণ্ড, ইয়াতে ভলীবল খেলাই আছে। চ' অলপমান ময়ো খেলালোঁ, নোৱাৰিলোঁ খেলাবৰ কাৰণে। পিছত সিদিনাখন এটা ভিডিঅ' দিছিলোঁ আপলোড, ইণ্টাৰভিউ দিব যোৱাৰ। চ' প্ৰথমতে এটা কথা কৈ লওঁ, মানে মোৰ চেনেলটোত যোনে যোনে নতুন আছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইকনটো প্ৰেছ কৰি দিব। পিছত সিদিনাখন মানে মই এটা ভিডিঅ' দিছিলোঁ নহয় ইউটিউবত আপলোড, ইণ্টাৰভিউ দিব যোৱাৰ। সিদিনাই মানে বহুত কিবাকিবি হৈ গ'ল আমাৰ লগত, মানে আমি ইয়াৰ পৰা ট্ৰেইনত গ'লোঁ, মানে কামাখ্যাৰ ট্ৰেইনত গৈছিলোঁ। পিছত কামাখ্যাত নানামি কিনে পৰ্টন বজাৰত নামিলোঁ, পৰ্টন বজাৰৰ পৰা আৰু ফুল খোজকাঢ়ি কিনে আমি ব্ৰহ্মপুত্ৰলৈকে গ'লোঁ, ভাবিলোঁ জাহাজত যাওঁ বুলি। তাৰপিছত আকৌ জাহাজত মানে উমানন্দৰ টিকেট কাউণ্টাৰত সুধিলোঁ যে মানদাবাটাৰ টিকেট ক'ত পাব বুলি। তাতে মানুহবিলাকে ক'লে যে ইয়াতে পাব, আৰু আমাক 800-320 টকাত 8টা টিকেট দি দিলে। পিছত আকৌ আমি মন্দিৰ যাই পালোঁ। যাই পোৱাৰ পিছত কি হ'ল, তাতে সকলোৱে নামিল মন্দিৰত, আমি বাকী আছোঁ 8জনীয়ে। পিছত মানুহবিলাকে ক'লে যে আপোনালোকে নানামে নেকি বুলি ক'লে, নানামে নেকি বুলি ক'লে। আকৌ পিছত আমি ক'লোঁ যে এইখন জাহাজ কি মান্দাকাটাত নাযায় নেকি। সিহঁতে ক'লে আমিতো মান্দাকাটাত নাযাওঁ, আমিতো ভগৱানতে আহোঁ। পিছত ক'লে যে সিহঁতে, আমি ক'লোঁ যে টিকেট কাউণ্টাৰ মানুহবিলাকে টিকেট কাটি কিনে আমাক ইয়াতে উঠাই দিলে। তাৰপিছত উঠাই দিলে, আকৌ সিহঁতে আকৌ ৰিপিট আমাক বেলেগ জাহাজত উঠাই কিনে টিকেট কাউণ্টাৰত পঠাই দিলে। টিকেট কাউণ্টাৰত আহি কিনে ক'লোঁ যে আমাক মান্দাকাটাত টিকেট নিদিকিনে উমানন্দ টিকেট কিয় দিছে বুলি। সিহঁতে ক'লে যে আপোনালোকে ভুল কৰিছে, ইয়াতে ক'ব লাগে, কৈছে কিয় মান্দাকাটা ক'ব লাগিছিল। আমিতো ক'লোঁ মান্দাকাটা আমি যাম বুলি, তোমালোকে আপোনালোকে ক'লা যে ইয়াতে মান্দাকাটা হয় বুলি। তো আমি উঠিলোঁ, উঠাৰ পিছত আকৌ এনেকুৱা কৰি কৰিলে কয়, তো আমাক ক'লে আকৌ সিহঁতে টিকেট কাউণ্টাৰৰ মানুহবিলাকে ক'লে যে আপোনালোকেতো পঢ়া লিখা ছোৱালী, তো চিনিটো পাব লাগে। কৈছোঁ পঢ়া লিখা ছোৱালী হ'ব পাৰোঁ সকলোৱে, কিন্তু আমি তো ফাৰ্ষ্ট টাইম আহিছোঁ, নাজানো কাৰণে চিনি আমাৰ কি হয়, তো আপোনালোকে নাজানো কাৰণে সুধিছোঁ, তো কৈ দিব লাগিছিল। আকৌ পিছত মান্দাকাটাৰ তাতে গ'লোঁ, মানে টিকেট কাটিবৰ কাৰণে। তেতিয়া এইখিনি কথা গোটেইখিনি খুলি গ'লোঁ, খুলি কওঁতে তাতে কিছুমান মানুহে বহুত মানুহ মাজত বহুত বহুত মানে বহুতো কেইজনমান ভাল আছিল, আৰু আমাক টিকেট নকটাকৈ পঠাই দিলে। আকৌ যাই কিনে তাৰে নামি কিনে 30 টকা ভাড়া দি আকৌ মান্দাকাটাত সিদিনাখন ৰাতিপুৱা 7টা বজাত জাৰ্ণি কৰাব ওলাইছোঁ। গোটেই দিনে লাগি গৈছে, 4টা 4:30 বাজিছে। আকৌ পিছত ৰুম চুম বিচাৰালোঁ, বিচাৰি কিনে আকৌ পিছদিনাখন গোটেই দিনে লাইন পাতি থাকিব লগা হৈছে, ইমান গা বেয়া লাগি গৈছিল নহয়। ভিতৰত ইণ্টাৰভিউ দিয়া হাতে ইণ্টাৰভিউ দিব গ'লে মানে বহুত বহুত ঠাইৰ লগতে বহুতো ভাল মানুহ লগ পোৱা যায়। আকৌ মানে বহুতে ভাল পায়, কিছুমান বেয়া থাকে, কিছুমান বেয়া মানে ভাল থাকে, কিছুমানে বহুতখিনি অভিজ্ঞতা আহে আৰু কি, ঠাইবোৰৰ লগতে মানুহবোৰৰ লগতে মানে টেলেণ্ট হোৱা যায়, আৰু তাৰপিছত ভাল ভাল মানুহ লগ পোৱা যায় অভিজ্ঞতাৰ লগত। কেতিয়াবা নিজান ঠাইত আহি কিনে ভিডিঅ' বনাব বহুত ভাল লাগে। আকৌ মই চকুবিলাকে ফুলি আছে, টোপনি মাৰি উঠি আহিছোঁ কালি দিনটোৱে, মানে টোপনি মাৰিব পৰা নাই ভালকৈ। ৰাতিটো মানে ৰাতি 10:30 বাজি গৈছে ঘৰত আহোঁতে, বাছত আহিছোঁ, ট্ৰেইন ৰাইভ কৰিছিলোঁ, ট্ৰেইন লগ নাপালোঁ। এইবোৰ ইণ্টাৰভিউ দিব যাওঁতে বহুত মানে কি কি ঠাই দেখা পালোঁ, মানে উমানন্দ দেখা পালোঁ, তাৰপিছত ব্ৰহ্মপুত্ৰটো দেখা পাইছিলোঁ আগতে, উমানন্দটো সপোন আছিল যাবৰ কাৰণে, যাব নোৱাৰিলোঁ যিহেতু মানে কাষৰ পৰাই চাইছোঁ উমানন্দটো। কেতিয়াবা যাম বাৰু, সোমাব, সোমাই কিনে আহিম। তাৰপিছত কি চালোঁ, কামাখ্যা চালোঁ, মানে নজনা ঠাইখিনি নাম জানিলোঁ, আকৌ ৰাস্তাখিনি চিনি পালোঁ। হাৱাতে যাব নাই দাদাই, এতিয়া মাজত উমানন্দ উমানন্দত আহাৰ সপোন আছিল, ফাইনেলি সোমাব নাপালোঁ, মানে আহিব পাইছোঁ, দেখা পালোঁ উমানন্দ।